অসমীয়া কবিতাটো পঢ়িম, সেইটোৰ নাম হ'ল মই গছ। মোৰ তলত বহা তুমি মই দিম চাহ, শীতল বতাহ পাপা তুমি জিৰাই ল'বা গা, নানা ৰঙৰ ফুল দিম লগৰীয়াক দিবা, নানা সদৰ ফল দিম ৰুটি লগাই খাবা। মোৰ মস্ত আছিল নে পাছত মোৰ তলত বহা তুমি মই দিম চাহ, শীতল বতাহ পাবা তুমি তুমি জিৰাই ল'বা গা, নানা ৰঙৰ ফুল দিম লগৰীয়াক দিবা, নানা সদৰ ফল দিম জুতি লগাই খাবা। কবিতাটো বুজি পাওঁ নে মই, কবিতাটো কি কৈছিলা বাইদেউ শুনি কৈছিলা। হেল্ল' বাইদেউ, মই এটা বস্তু বুজি পাওঁ নাই। অঁ দে হাই দি বহা তুমি মই দিম চাহ, তুমি চাহ দিবি বেঙি দি, চাহ মানে হৈছে ছায়া, চাহ নহয় চাহ। মোৰ তলত গছে কৈছে মোৰ তলত বহা তুমি মই দিম চাহ, শীতল বতাহ পাবা তুমি ঘূৰাই ল'বা গা, বহুত ভাল। মোৰ তলত বহা তুমি মই দিম চাহ, এই কথাটো কোনে কৈছে? তুমি কৈছা। এই কথাটো গছে কৈ আছে মোৰ তলত বহা তুমি মই দিম চাহ, মানে হৈছে গছে কৈছে যে মোৰ তলত বহা তুমি, গছৰ তলত বহা তুমি আৰু তোমাক কি দিব চাহ, বুজি পাইছানে? চাহ মানে হৈছে ছায়া, মাক সেইটো যে খাই সেই চাহ নহয়। শীতল বতাহ পাবা তুমি ঘূৰাই ল'বা গা, শীতল বতাহ মানে হৈছে ঠাণ্ডা, একদম আইচক্ৰীম খাই আইচক্ৰীমটো খাই চাই তুমি সেনেকুৱা একদম ঠাণ্ডা বতাহ পাবা তুমি, আৰু ঘূৰাই ল'বা গা, ৰেষ্ট ল'ব পাৰিবা। এই যে ভাগৰ ভৰি ৰেষ্ট লয়, সেনেকৈ ৰেষ্ট ল'ব পাৰিবা। নানা ৰঙৰ ফুল দিম লগৰীয়াক দিবা, নানা ৰঙৰ মানে বিভিন্ন ধৰণৰ ফুল দিব তোমাক, আৰু তোমাক কি হৈ আছে এই যে লগবিলাক তোমাক তাক দিব দিছে। নানা সোৱাদৰ ফল দিম জুতি লগাই খাবা, নানা সোৱাদৰ মানে টেষ্টি টেষ্টি ফল দিব তোমাক মানে খাব দিছে আৰু জুতি লগাই, একদম মানে নিমখ জলা জলকীয়া এনেকৈ খাব দিছে, বুজি পাইছানে? খাব দিছে মই যাব। এই গোটেই কবিতাটো তুমি বুজি পাইছানে ভালদৰে? দেখুৱাচোন কোনখিনি বুজি পোৱা নাই তুমি। ছায়া শীতল মানে ঠাণ্ডা, লগ জুতি মানে টেষ্টি, আৰু বুজি পাইছানে? এতিয়া তুমি ভালদৰে বুজি পাইছা নহয়, এতিয়া তুমি পঢ়া আৰু বুজাই দিয়া ঘৰৰ হ'ল, ইয়াত ছাত্ৰ ছাত্ৰীবিলাক আছে তুমি এতিয়া বুজাই দিয়া। মানে ঠাণ্ডা বতাহ পাবা তুমি, মোৰ তলত বহা তুমি মানে হ'ল মোৰ গছৰ কৈছে মোৰ তলত বহিবা দিছি, গছৰ তলত বহিবা দিছি, মই দিম চাহ, তাৰমানে গছে দিব চাহ, চাহ মানে ছায়া, শীতল বতাহ পাবা তুমি মানে মানে কুল কুল বতাহ পাব তুমি,
আমি আমাক পাব দিছে আমি পাম আমি পাম গছৰ তলত বহিলে তাৰপিছত রাই জুরাই লবা গা মানে ড্রেস লবা দিছি ড্রেস লব পাৰিবা ড্রেস লব পাৰিবা নানা রঙৰ ফুলি নানা হালধীয়া চালধীয়া বিলাক ফুলি দিব নানা মানে কি নানা মানে রং বিভিন্ন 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 নানা মানে বিভিন্ন বিভিন্ন কালার দিব বিভিন্ন কালারের লগরিয়া দিব মানে লগরিয়া দিব দিছে নানা সোৱাদৰ ফুল দিব নানা সোৱাদৰ নানা সোৱাদৰ ফল দিব জুতি জুতি লগাই খাব জুতি লগাই খাবা দিছ এতিয়া তুমি বুজি পাইছা নহয় ঠিক আছে হেল্লো গাইজ মোৰ পঢ়াই শেষ হ'ল বাই বাই থেংক ইউ ফৰ ৱাচিং বাই বাই